Hello everyone, কি খবৰ সকলোৰে ভালনে মই আজি বনাব ওলাইছো স্পেশাল ইক কৰি মছলা আৰু ৰাতি হাজত আমাৰ আছে আজি এই স্পেশাল ৰেচিপিটো তেনে হলে দেই নকৰো আহক মই অলৰেডি কনি বইল কৰি থৈছো আৰু মছলা যিখিনি লাগে মই হেখিনি জুগাৰ কৰি থৈছো আৰু তাত মই কি কি মছলা দিছো কেনেকে বনাইছো একেবাৰে সিম্পল ৰেচিপি আহক তেনে হলে এবাৰ চাও মছলা ভিতৰত মই লৈছো এটা পিয়াজ আৰু এফালে আছে ৰসুন কেপুটামান আৰু আদা এটা বিলাহী কাটি লৈছো ইয়াত হুকান জলকীয়া চাৰিটা আছে আৰু এফালে আছে ডালচেনি আৰু ইলাচি লং আৰু ইয়াত আছে গুটা জিৰা এসামুচকৈ অলপ বেছি লৈছো এফালে আছে ধনিয়া এসামুচ ইয়া হৈছে গৰম মছলা ইয়া হৈছে জিৰা পাউডাৰ আৰু ইয়া হৈছে ৰেড চিলি এতিয়া আমাৰ এখিনি মছলাৰ কাৰণে এখিনি হৈ গৈছে যোগাৰ আৰু লাগিব আমাক এয়া গাখীৰ এগিলাচ লৈছো আৰু এয়া হৈছে দৈ এতিয়া আমাৰ সম্পূৰ্ণখিনি যোগাৰ হৈ গৈছে এতিয়া বনাবলৈ সাজু হওঁ কেৰাহী গৰম হৈছে এতিয়া মই ইয়াত দি দিছো তেল এতিয়া ইয়াত মই দিম শুকান জলকীয়া তাৰ পৰা দিম মই পিয়াজ এতিয়া ভালদৰে এখিনি লৰাই দিম এইখিনি অলপ ৰঙা হোৱালৈকে পিঁয়াজখিনি যেতিয়ালৈকে ৰঙা নহয় তেতিয়ালৈকে মই ফ্ৰাই কৰি থাকিম এতিয়া এইখিনি হৈ গৈছে ইয়াত মই দিম ডালচেনি ইলাচি লং তাৰ পাছত দিম মই গোটা জিৰা আকৌ এতিয়া মই ভালদৰে এইখিনি লৰাই দিছো এতিয়া ইয়াত মই দিম ৰসুন আদা এইখিনি মই ভালদৰে লৰাই দিছো এতিয়া ইয়াত মই দিম বিলাহী কাটি থৈ দিয়া বিলাহীটো দি দিছো এতিয়া ইয়াত মই দিম নিমখ তাৰ পৰা দিম হালধি এতিয়া পুনৰ লৰাই দিছো এতিয়া ইয়াত মই দিম গৰম মছলা গোটেই চামুচ দিয়া নাই অকণমান দিছো আৰু ইয়াত জিৰা দিছো এয়া ৰেড চিলি গোটেইখিনি মই এতিয়া দিয়া নাই তাৰ পৰা এয়া ধনিয়া দি দিলোঁ আৰু এতিয়া এইখিনি ভালদৰে লৰাই দিম এইখিনি এতিয়া হৈ গৈছে মই গেছটো অফ কৰি দিছোঁ এইখিনি ঠাণ্ডা নোহোৱালৈকে মই এতিয়া এনেদৰে ৰাখিম ঠাণ্ডা হোৱাৰ পাছত মই এইখিনি মিক্সাৰত দি দিম আমাৰ মছলাখিনি ঠাণ্ডা হৈ গৈছে এতিয়া মই প্লেট এখনত কাঢ়ি লৈছোঁ এয়া দেখিছেনে বাৰু এয়া হৈ গ'ল মছলা ঠাণ্ডা হৈ গৈছে এতিয়া মই এইখিনি মিক্সাৰ দি ল'ম আৰু এয়া হৈ গ'ল আমাৰ মছলা খুন্দা এতিয়া মই যিখন কেৰাহীত মছলাখিনি ভাজিছিলোঁ তাত আৰু অলপ তেল দি ল'ম এতিয়া মই জুইটো অলপ কমকৈ দি ল'ম
আৰু খুন্দি থোৱা মছলাখিনি এতিয়া দি দিম ইয়াত এতিয়া এইখিনি মই ভালদৰে লৰাই দিম এইখিনি ভালদৰে ভাজি লৈছো এতিয়া ইয়াত মই দিম গাখীৰ গাখীৰখিনি দিয়াৰ পাছত মই এনেদৰে ভালকৈ লৰাই দিছো এতিয়া ইয়াত মই দি দিম বাছি থকা ৰেড চিলিখিনি তাৰপৰা ইয়া জিৰা আৰু গৰম মছলাখিনি দি দিছো এতিয়া মই পুনৰ অলপ লৰাই দিম আৰু এতিয়া ইয়াত মই দিম বইল কৰি থৈ দিয়া কণীখিনি ইয়াত দি দিছো এতিয়া মই অলপ সময় এনেকৈ ধুনীয়াকৈ লাহে লাহে লৰাই দিছো আৰু 2 মিনিট সময় মই উতল আহিবলৈ দিম আমাৰ 2 মিনিট সময় হৈ গৈছে এতিয়া মই ইয়াত হেখত মই দিম এয়া দৈ থৈ দিছিলো অলপ এয়া দি দিলো দৈ এতিয়া অকণমান লাহে লাহে কৈ লৰাই দিছো আৰু আমাৰ ইকাৰী তৈয়াৰ হৈ গ'ল এতিয়া মই ঢাকন মাৰি দিছো আৰু গেছটো অফ কৰি দিছো আৰু আমাৰ ভাত হৈ গৈছে এইফালে এইখিনিও হৈ গ'ল এতিয়া মই এয়া হৈ গ'ল আমাৰ স্পেচিয়েল ইকাৰী আৰু এইফালে হৈছে ভাত ধুনীয়া হৈছেনে দেখিবলৈ বাৰু এতিয়া আমাৰ সকলোখিনি ৰেডি হৈ গৈছে এতিয়া খাবলৈ আৰম্ভ কৰিব লাগে বেছি টাইম আৰু ৰৈ নাথাকোঁ কাৰণ ঠাণ্ডা হৈ গ'লে খাই ভাল নালাগিব যিহেতু গৰম গৰম হৈ থাকিলে খাই ভাল লাগে ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ আজি স্পেচিয়েল খানাটো হিৰণময় মানে অৰ্ডাৰ কৰিছিলে আৰু এনেকৈ বনাব লাগে বুলি আৰু তাৰ অৰ্ডাৰ ৰক্ষা কৰি মই বনালোঁ আৰু যি কি নহওক আৰু আপোনালোককো দেখুৱালোঁ আপোনালোকে এনেকৈ বনাই চাবচোন চিম্পুলকৈ ভাল লাগে বহুত খাই তেনেহ'লে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যিসকল লোক মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিব আৰু এইফালে নীৰৱে চিঞৰ-বাখৰ কৰি আছে এতিয়ালৈকে তাৰ টোপনি অহা নাই ই জলপান খাই লৈ আজৰি হৈছে তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই শুভৰাত্ৰি